Hello everyone, just uthilu fresh holo etia kitchen alo jao tea coffee ki bata banao so palak Thank you.
যাওঁ লাঞ্চ বনাওঁ এণ্ড আজি ভিডিঅ'টো ইয়াতে এণ্ড কৰোঁ হোপ ইউ লাইক ইট ভাল লাগিলে যদি লাইক এণ্ড কমেণ্ট কৰি দিব আৰু লগ পাম নতুন ভিডিঅ'ত টিল দেন টেক কেয়াৰ এভৰিওৱান বাই